নমস্কাৰ স্বাগতম মিডিয়া টিনলো ষ্টুডিঅত মই অস্মিতা গোস্বামী এতিয়া বিতং খবৰ কাৰ্বি পাহাৰত মূল খুটিলে উভতিল উগ্ৰবাদী সংগঠন ডিএনএলএ আলোচনাৰ মেজলৈ আহিল উগ্ৰবাদী সংগঠন ডিএনএলএ ডিফুৰ ধনশ্ৰীয়ে ডিএনএলএৰ নেতৃত্বক আদৰণি জনোৱা হৈছে মন্ত্ৰী ৰনোজ পেগু বিশেষ আৰক্ষী সঞ্চালক প্ৰধান জি পি সিং এছ বিৰ এ ডি জি পি হীৰেণ নাথে জনালে আদৰণি ডিএনএলএৰ অধ্যক্ষ ইটিকা ডিফুজা অতিৰিক্ত সেনাধ্যক্ষ জুডিছন হাফলং বাৰ উৰফে আমেৰিকা ডিফুজাক আদৰণি জনোৱা হৈছে সাধাৰণ সম্পাদক প্ৰীতমজিৎ জিংডু উৰফে কালাও ডিমাছা কাছৰ কছাৰীকো আদৰণি ধনশিৰিৰ ডাওজিন ফাঙত অনুষ্ঠিত বিদ্ৰোহী তিনি নেতৃত্বক জনোৱা হয় এই আদৰণি ইয়াৰ পিছতে তিনি বিদ্ৰোহী নেতৃত্বক লগত লৈ গুৱাহাটীলৈ ৰাওনা হয় মন্ত্ৰী আৰু আৰক্ষীৰ শীৰ্ষ বিষয়া দল গুৱাহাটীতে ডি এন এল এৰ শীৰ্ষ নেতৃত্বৰে চৰকাৰ প্ৰশাসনৰ মাজত সম্পন্ন হ'ব যুদ্ধবিৰতি চুক্তি আমি পুনৰবাৰ জনাওঁ যে কাৰ্বি পাহাৰত মূল সুঁতিলৈ উভতিল উগ্ৰবাদী সংগঠন ডি এন এল এ আৰু আলোচনাৰ মেজলৈ আহিছে উগ্ৰবাদী সংগঠন ডি এন এল এ ডিফুৰ ধনশ্ৰীয়ে ডি এন এল এ নেতৃত্বক আদৰণি জনোৱা হৈছে মন্ত্ৰী ৰনোজ পেগু আৰু বিশেষ আৰক্ষী সঞ্চালক প্ৰধান জি পি সিং এছ বিৰ এ ডি জি পি হীৰেণ নাথে জনাই এই আদৰণি অসম চৰকাৰ আৰু ভাৰত চৰকাৰৰ লগত আজি আমি ডি এন এল এ সংগঠন শান্তি চুক্তিত আহিছোঁ কোনো ছিজফায়াৰ এগ্ৰিমেণ্টৰ কাৰণে আহিছোঁ ছিজফায়াৰ এগ্ৰিমেণ্ট হোৱাৰ পাছতে আমি যিটো ৰাইজৰ আমাৰ দাবী আছে পুনৰ আমাৰ হেৰাই যোৱা ৰাইজক আমি পুনৰ পাম বুলি আশা ৰাখিছোঁ আমাৰ অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া তেখেতেও আমাক পাই ফোন কলত তেখেতেও এটা প্ৰতিশ্ৰুতি দিছে আমি ইউনিয়ন হোম মিনিষ্টাৰ লগতে একেলগে কৰি পেলাই এগ্ৰিমেণ্টটো কৰিম তেখেতেও আমাক প্ৰতিশ্ৰুতি দিয়া আছে অসমৰ দুখনকৈ পাহাৰীয়া জিলাৰ কাৰণে এইটো খুবেই ভাল সংবাদ আৰু আলোচনাৰ জৰিয়তে সমস্যাসমূহৰ সমাধান হ'ব আৰু জিলাখনলৈ শান্তি প্ৰগতি জিলাকেইখনৰ লগতে সমগ্ৰ অসমলৈ শান্তি প্ৰগতি ঘূৰি আহিব আমি এখন শক্তিশালী সমৃদ্ধিশালী বৈভৱশালী অসম গঢ় দিবলৈ সক্ষম হ'ম আমি তেখেতসকলক আজি গুৱাহাটীলৈ লৈ যাম তেখেতসকল গুৱাহাটীত গৃহ বিভাগৰ মুৰব্বীসকলৰ লগত আৰক্ষী বিভাগৰ লগত ৰাজনৈতিক নেতাসকলৰ লগত বহিব আলোচনা কৰিব তেওঁলোকৰ কি কি ইছ্যু আছে সেইটো বিষয়ে আলোচনা হ'ব আমি মুক্ত মনেৰে এটা আলোচনাত বহিব বিচাৰিছোঁ মই ভাবোঁ যে ঠিক তেনেকৈ আমি আগবাঢ়ি থাকিলে এইটো খুব সোনকালে মানে আমি ভাবিছোঁ 15-20 দিন একমাহৰ ভিতৰত আমি ফাইনেল কৰি লওঁ দৰং জিলা উপায়ুক্ত কাৰ্যালয়ত উত্তপ্ত পৰিস্থিতি উপায়ুক্ত কাৰ্যালয়ৰ সন্মুখত কংগ্ৰেছৰ উত্তাল প্ৰতিবাদ কংগ্ৰেছৰ সজাতি দলৰ প্ৰতিবাদী কাৰ্যসূচী সভাপতি ভূপেন বৰাৰ নেতৃত্বত মংগলদৈত কংগ্ৰেছৰ এই সজাতি দল গৰুখুটিত উচ্ছেদৰ বিৰোধিতাৰে প্ৰতিবাদ কংগ্ৰেছৰ দলটোত আছে বিৰোধী দলপতি দেৱব্ৰত শইকীয়া কাৰ্যকৰী সভাপতি জাকিৰ হুছেইন ছিগদাৰ সাংসদ ৰিপুণ বৰা সাংসদ আব্দুল খালেক ৰকিবুল হুছেইন ৰাণা গোস্বামী ৰকিবুদ্দিন আহমেদ কমলাকান্ত প্ৰকাশকে ধৰি কেইবাগৰাকীও কংগ্ৰেছ নেতা প্ৰতিবাদী কাৰ্যসূচী উপায়ুক্ত কাৰ্যালয়ৰ সন্মুখত কংগ্ৰেছৰ এই উত্তাল প্ৰতিবাদ আৰু যিহেতু চিপাঝৰাত যি ঘটনা কালিৰ দিনটো সংঘটিত হ'ল গৰুগুটিত যি আৰক্ষীৰ গুলীচালনা দুজনকৈ প্ৰতিবাদ কৰি নিহত হৈছে ঘটনাৰ উত্তাল প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰা হৈছে দৰং জিলা উপায়ুক্তৰ কাৰ্যালয়ৰ সন্মুখত ইয়াৰ কংগ্ৰেছৰ বিশাল প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰা পৰিলক্ষিত হৈছে গৰুগুটিত উচ্ছেদৰ বিৰোধিতাৰে ইয়াৰ কংগ্ৰেছৰ সজাতি দলৰ আজি জিলা উপায়ুক্তৰ কাৰ্যালয় ঘেৰাও কাৰ্যসূচী ইয়াৰ কিছু দৃশ্য আমি দেখুৱাইছোঁ যদি ইতিমধ্যে তেওঁলোকক এনেদৰে আগবেটি ধৰা হৈছে যদিও উত্তাল প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰা হৈছে কালিৰ দিনটোত গৰুগুটিত যি ঘটনা সংঘটিত হ'ল সেই ঘটনাৰ উচিত তেওঁলোকে বিচাৰিছে আৰু দুগৰাকীকৈ যি প্ৰতিবাদকাৰী নিহত হৈছে সেই নিহত প্ৰতিবাদকাৰীসকলৰ পৰিয়াললৈ উচিত ক্ষতিপূৰণৰ দাবী জনাইছে এই উপজাতি দলটোৱে ফালে বৰপেটা জিলাত 144 ধাৰা জাৰি কৰা হৈছে জিলা উপায়ুক্ত তেজ প্ৰসাদ ভূষালে জাৰি কৰিছে নিৰ্দেশনা
প্রতিবাদ সভা শোভাযাত্রা নিষেধাজ্ঞা জারি করা হয়েছে। একেলগে পাঁচজনতকৈ অধিক লোকর সমাগমতো নিষেধাজ্ঞা, যিকোনো সংগঠনের আন্দোলন কার্যসূচীতো নিষেধাজ্ঞা আরোপ করা হয়েছে। 144 ধারা ভঙ্গ করা সকলের বিরুদ্ধে লওয়া হব শাস্তিমূলক ব্যবস্থা। পুনরায় জানাইছো যে বরপেটা জেলার 144 ধারা জারি, জেলা উপায়ুক্ত তেজ প্রসাদ ঘোষালে জারি করেছে নির্দেশনা। সভাত প্রতিবাদী সভা বা সভা শোভাযাত্রার নিষেধাজ্ঞা জারি করা হয়েছে। লগতে একেলগে পাঁচজনতকৈ অধিক লোকর সমাগমতো নিষেধাজ্ঞা আরোপ করা হয়েছে। যিকোনো সংগঠনের আন্দোলন কার্যসূচীতো নিষেধাজ্ঞা, 144 ধারা ভঙ্গ করা সকলের বিরুদ্ধে লওয়া হব শাস্তিমূলক ব্যবস্থা। বোকাজানৰ খটখটিত যাত্ৰীবাহী বাছৰ পৰা গাঞ্জা জব্দ। খটখটি আৰক্ষী থানাৰ সমীপত 39 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত তালাচী চলাই ডিমাপুৰৰ পৰা গোলাঘাট অভিমুখী এখন যাত্ৰীবাহী বাছৰ পৰা 5 কেজি গাঞ্জা উদ্ধাৰ, লগতে এটা গাঞ্জা সৰবৰাহকাৰী আটক কৰা হৈছে। জব্দ কৰা গাঞ্জাখিনিৰ আন্তঃৰাষ্ট্ৰীয় বজাৰ মূল্য প্ৰায় 50,000 টকা। ভিতৰ গাঞ্জা সৰবৰাহকাৰীটো গোলাঘাট জিলাৰ বৰপথাৰ থানাৰ অন্তৰ্গত মাটিখোলা শিঙিমাৰী গাঁৱৰ পুনাকণ শইকীয়া বুলি জানিব পৰা গৈছে। তিনিচুকীয়া জেলার পেঙেরি নিশা মার্ঘেরিটা মহকুমার আরক্ষী পেঙেরি রাজপথল অভিযান চলায় জব্দ করেছে বৃহৎ পরিমাণের অরুণাচলী সুরা। অরুণাচলের পর পেঙেরির অম্বিকা পথল তিনখন বাহনের সুরাখিন লই আহি থাকার অবস্থাতে পেঙেরির বনাঞ্চলের মজত আরক্ষী সুরার 97 কার্টনের বাহন কীক্ষণ জব্দ করেছে। সুরা সরবরাহ করা 5 জন লোক আটক করেছে আরক্ষী। আটক টনি নেয়ার, মিন্টু নেয়ার, রূপন গুরুং, পাপু গগৈ আর শিবু নেয়ার। বৰপেটা জিলাৰ সৰভোগত এক ভয়ংকৰ পথ দুৰ্ঘটনাত নিহত হৈছে দুজন। নিয়মীয়া বাৰ্তা বাতৰি কাকত কঢ়িয়াই অনা মহেন্দ্ৰ পিকআপ বাহনখন দুৰ্ঘটনাত পতিত হয়। সৰভোগৰ বইনপৰী সত্ৰৰ কাষৰ ডিভাইডাৰৰ মাজত থকা এটা গাঁতত নিয়ন্ত্ৰণ হেৰুৱাই সোমাই যায় বাহনখন। দুৰ্ঘটনাটো ঠিৰাতে দুজনকৈ লোক নিহত হোৱাৰ লগতে এজন গুৰুতৰভাৱে আহত হয়। আহত হিতেশ বৰ্মনক BMCHত ভৰ্তি কৰোৱা হৈছে। অসম চৰকাৰে ৰাজ্যৰ 3 সহস্ৰাধিক প্ৰাথমিক বিদ্যালয় বন্ধ হ'ব বুলি ইতিমধ্যে ইংগিত দিছে। ইয়াৰ মাজতে পোহৰলৈ আহিছে শিৱসাগৰ আৰু চৰাইদেউ জিলাৰ চৰকাৰী প্ৰাথমিক বিদ্যালয়ৰ প্ৰতি অতি দুখজনক এখন ছবি। শিৱসাগৰ জিলাত বৰ্তমান 79খন প্ৰাথমিক বিদ্যালয়তে নাই এগৰাকীও ছাত্ৰ ছাত্ৰী। এই বিদ্যালয়কেইখন সহ শিৱসাগৰ জিলাৰ মুঠ 102খন প্ৰাথমিক আৰু উচ্চ প্ৰাথমিক বিদ্যালয় বন্ধ কৰি আন বিদ্যালয়ৰ সৈতে চামিলকৰণৰ প্ৰক্ৰিয়া প্ৰায় সম্পূৰ্ণ কৰিছে। শিৱসাগৰ জিলা প্ৰাথমিক শিক্ষা বিষয়াৰ কাৰ্যালয়ে পঠিওৱা প্ৰস্তাৱত চৰকাৰে মোহৰ লগালে বন্ধ হৈ পৰিব 102খন বিদ্যালয়। ছাত্ৰ ছাত্ৰীৰ নামভৰ্তি আশানুৰূপ নোহোৱা বাবে এই দুৰৱস্থালৈ গতি কৰিছে চৰকাৰী বিদ্যালয়সমূহ। ৰাজ্যত পুনৰ নতুনকৈ 3 সহস্ৰাধিক চৰকাৰী বিদ্যালয় বন্ধ কৰি দিয়া হ'ব পাৰে বা একত্ৰীকৰণ কৰাৰ প্ৰক্ৰিয়া আৰম্ভ কৰিছে বুলি অসম চৰকাৰে উল্লেখ কৰিছে। মই বৰ্তমান উপস্থিত আছোঁ শিৱসাগৰ জিলা প্ৰাথমিক শিক্ষা বিষয়াৰ কাৰ্যালয়ত। আমি জানিব পৰা মতে শিৱসাগৰ জিলাতো প্ৰায় 100খন প্ৰাথমিক বিদ্যালয় একত্ৰীকৰণ কৰাৰ প্ৰক্ৰিয়া প্ৰায় প্ৰস্তাৱ আগবঢ়াইছে। মই জিলা প্ৰাথমিক শিক্ষা বিষয়াৰ পৰা এই বিষয়ে জানিব বিচাৰিম। বাইদেউ, কেনেকুৱা ধৰণৰ কি প্ৰচেষ্টা এতিয়া আৰম্ভ কৰিছে আৰু কিমানখন বিদ্যালয় বৰ্তমানলৈকে একত্ৰীকৰণ কৰা হৈছে বা হয়? আমাৰ শিৱসাগৰ জিলাত এইবাৰ 102খন আমাৰ প্ৰাথমিক শিক্ষা বিভাগৰ 102খন LP আৰু MA স্কুল, আপাৰ প্ৰাইমেৰী আৰু লোৱাৰ প্ৰাইমেৰী বিদ্যালয় আমি একত্ৰীকৰণ কৰিবলৈ লৈছোঁ। ইতিমধ্যে সকলো প্ৰক্ৰিয়া আমাৰ ডিষ্ট্ৰিক্ট লেভেলত হৈ গৈছে আৰু আমি চৰকাৰৰ এপ্ৰুভেলৰ কাৰণে আমি পঠাই দিছোঁ। ইয়াৰ আগতে আমাৰ 2017 চনত হৈছিলে। 2017 চনত আমাৰ 90খন বিদ্যালয় আমাৰ একত্ৰীকৰণ কৰা হৈছিলে। হয়, এয়া শুনিলে যে 2017 চনতো 90খন প্ৰাথমিক বিদ্যালয় একত্ৰীকৰণ কৰা হৈছিলে, অৰ্থাৎ এক প্ৰকাৰৰ 90খন বিদ্যালয় সেই সময়ত বন্ধ হৈছিলে আৰু বৰ্তমান পুনৰ 100খন বিদ্যালয় শিৱসাগৰ জিলাত বন্ধ হোৱাৰ পথত। নিঃসন্দেহে ইয়াৰ কি কাৰণ হ'ব পাৰে বা ছাত্ৰ ছাত্ৰীয়ে কিয়
নামভৰ্তি কৰিবলৈ প্ৰয়োজন নাহে সেয়া এক বিচাৰ্য বিষয়ৰূপে পৰিগণিত হৈছে। মুখ্যমন্ত্ৰীৰ ঘোষণাৰ পিছতে পৰ্যটকক আদৰিবলৈ সাজু হৈছে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষ। কোভিড পৰিস্থিতিৰ পিছত অহা 1 অক্টোবৰৰ পৰা পৰ্যটকৰ বাবে মুকলি হ'ব বিশ্ব ঐতিহ্য ক্ষেত্ৰ কাজিৰঙা। উদ্যানখন মুকলি কৰিবলৈ ইতিমধ্যে যাৱতীয় সকলো ব্যৱস্থা গ্ৰহণ কৰা বুলি প্ৰকাশ কৰিছে উদ্যানখনৰ সঞ্চালক পি শিৱকুমাৰে। প্ৰথম পৰ্যায়ৰ উদ্যানখনৰ কহৰা আৰু বাগৰি বনাঞ্চলৰ পৰ্যটকৰ বাবে মুকলি হ'ব যদিও বাট পথ মেৰামতি হোৱাৰ পিছত অগৰাতলী আৰু বুঢ়াপাহাৰ বনাঞ্চলক পৰ্যটকৰ বাবে মুকলি কৰি দিয়া হ'ব। বৰ্তমান কাজিৰঙাত পৰ্যটকৰ বাবে জীপ চাফাৰীখন মুকলি হ'ব। এই বৰ্ষত পৰ্যটকৰ পৰা ব্যাপক সঁহাৰি লাভ কৰিব বুলি আশাবাদী উদ্যান কৰ্তৃপক্ষ। আনহাতে পৰ্যটকক আকৰ্ষণ কৰিবলৈ উদ্যানখনৰ পৰ্যটন ক্ষেত্ৰত নতুন সংযোজন কৰা হৈছে বুলি প্ৰকাশ কৰিছে সঞ্চালকগৰাকীয়ে। ৱৰ্ল্ড ৰেইনো ডে প্ৰগ্ৰামত মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে আনাউন্স কৰিছে তো 1 অক্টোবৰ পৰা মানে তো কাজিৰঙা টুৰিজিম কাৰণে মুকলি কৰিব লাগে বুলি আজি আমি মিটিংবিলাক প্লান কৰি আছো আৰু টুৰিজম ৰিলেটেড ইনফ্ৰাষ্ট্ৰাকচাৰবিলাক আমি ইম্প্ৰুভমেণ্ট ৰিপেয়াৰিং কামবিলাক এইটো আছে আমি এইটো কৰি দিম। তুমি আমাৰ অহা ৰাখিছোঁ মানে 1 তাৰিখৰ পৰা কাজিৰঙা টুৰিজম আৰম্ভ হ'ব বুলি তথাপি আমাৰ বৰাপাহাৰ আগৰতলী ৰেঞ্জত আমি কৰিব নোৱাৰিম তাৰে ৰাস্তাবিলাক মানে বহুত বোকা আছে। বাগৰিয়াৰ কোহৰা ৰেঞ্জত মানে প্ৰথম আৰম্ভ কৰিম আৰু বাকী ৰেঞ্জত মানে এইটো এৰিয়াবিলাক মানে ৰোডবিলাক ড্ৰাই হোৱাৰ পিছত মানে এটা আৰম্ভ কৰিম। এলিফেণ্ট চাফাৰীটো বছৰতে আমাৰ নৱেম্বৰতে আৰম্ভ কৰে কিন্তু এলিফেণ্ট চাফাৰী কৰা ফিল্ডবিলাকতো বৰ্তমান বি পানী আছে তো হাতীয়ে মানুহক লৈ মানে এইটো বোকা এৰিয়াত যোৱাতে মানে অকণমান এইটো টান পায় সেইটো কাৰণে সদায় মানে এলিফেণ্ট চাফাৰী 1 নৱেম্বৰতে আৰম্ভ হ'ল। এবাৰ বি 1 নৱেম্বৰতে আৰম্ভ হ'ব তথাপি এইবাৰ নতুনকৈ আমি টুৰিষ্টবিলাকক আমি এইটো দেখুৱাব বিচাৰি আছোঁ। আমাৰ মিহিমুখত মানে এইটো এলিফেণ্ট ফিডিং ষ্টেচন মানে এইটো আমি ইয়াতে ৰেডি কৰি ৰখা হৈছে তো সদায় 3টাত কেতিয়া হাতী আমাক হাতীক খোৱা বস্তুবিলাক দিয়া হ'ব ইয়াতে ফিডিং ষ্টেচনতে মানে দিয়া হ'ব টুৰিষ্টবিলাকে এইটো চাব পাৰে। গৰুখুটিত প্ৰতিবাদকাৰীৰ ওপৰত আৰক্ষী গুলীচালনা কৰা কাৰ্যৰ বিৰুদ্ধে আমচোৰ তীব্ৰ প্ৰতিবাদ। মুখ্যমন্ত্ৰীৰ প্ৰতিকৃতি ৰাস কৰি কৃষ্ণাৰ মূলান্দুবিত 17 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত তীব্ৰ প্ৰতিবাদ সাব্যস্ত কৰে গোৱালপাৰা জিলা আমচোৱে। ঘটনাক দুৰ্ভাগ্যজনক আখ্যা দিয়াৰ লগতে মৃত ব্যক্তিৰ ওপৰত জঁপিয়াই পৰা কাৰ্যক তীব্ৰ গৰিহণা দিছে সংগঠনটোৱে। দৰং জিলাৰ ঢলপুৰত যিদৰে পুলিচে তাৰে প্ৰতিবাদকাৰীসকলক নিৰীহভাৱে গুলিয়াই হত্যা কৰিলে তাত 3জনকৈ লোকক গুলিয়াই হত্যা কৰা হৈছে আৰু 30ৰকৈ অধিক লোক 30জনকৈ অধিক লোক আহত কৰা হৈছে। এই কাৰ্যক আমি গোৱালপাৰা জিলা আমচে তীব্ৰ ভাষাৰে গৰিহণা দিছোঁ ধিক্কাৰ জনাইছোঁ। আমাৰ সন্দেহ হৈছে যে চৰকাৰী পক্ষৰ পৰা এইধৰণৰ কাৰ্য এই কাৰ্যকলাপ কৰা হৈছে কাৰণ চৰকাৰে আজি 20 তাৰিখৰ পৰা এইবিলাক সকলো কথা জ্ঞাত য'ত বুলডোজাৰেৰে গাড়ী মানুহৰ ঘৰ ভাঙি দিয়া হৈছে জে চি বি লগাই ঘৰ ভাঙিছে মছজিদ ভাঙা হৈছে মাদ্ৰাছা ভাঙি দিয়া হৈছে গতিকে সেই ক্ষেত্ৰত দেখা গৈছে যে আমি চৰকাৰে কমপ্লিট সম্পূৰ্ণভাৱে জ্ঞাত চৰকাৰৰ চৰংচাই নিশ্চয় সকলো খবৰ জানে জানি শুনি তেওঁলোকে কোনো ধৰণৰ তাতে প্ৰৱেশ কৰা আছিল তেওঁলোকে কোনো ধৰণৰ তেওঁলোকৰ ৰক্ষণাবেক্ষণ দিয়া ব্যৱস্থা কৰা নাই কাৰণে আজি ধৰণৰ ঘটনা সংঘটিত হৈছে। বাইহাটা চাৰিআলিৰ বিদ্যুৎ বিভাগৰ মৰণ ফাণ্ড বাঁহৰ খুঁটা আৰু টেলিফোনৰ খুঁটাত বিদ্যুৎ পৰিবাহী তাঁৰ সংযোগ কৰি বিদ্যুৎ যোগান। বাইহাটা চাৰিআলি বিদ্যুৎ উপসংমণ্ডলে তোলামাটি গাঁৱত আওপুৰণি বিদ্যুতৰ তাঁৰসমূহ ওলমি যোৱা টেলিফোনৰ খুঁটা আৰু বাঁহৰ খুঁটাত ওলমাই দায়িত্ব সামৰিছে যাৰ বাবে তীব্ৰ আশংকা দিন কটাবলগীয়া হৈছে অঞ্চলবাসীয়ে। বৰাগাঁৱতো দেখা গৈছে একে দৃশ্য বছৰৰ পিছত বছৰ ধৰি বাঁহৰ খুঁটাৰে বিদ্যুৎ পৰিবাহী তাঁৰ টানি নিয়াৰ অভিযোগ স্থানীয় ৰাইজৰ। এই সন্দৰ্ভত বিভাগক বাৰম্বাৰ অৱগত কৰাৰ পিছতো কোনো সুফল নাপালে স্থানীয় ৰাইজে। আমি বিভাগীয় হেৰিক বহুতবাৰ কমপ্লেইন কৰা হৈছে লাইন লোৱাৰ পৰা এইটো অভিযোগ আছে তাৰমানে যে পোষ্টটো দূৰে দূৰে আছে কিন্তু হেৰি হেৰিৰ পৰা কোনো কাণাষাৰ নাই হ'ব হ'ব কৈ আছে এইটো আজি কিমান বছৰ লাইন লোৱাৰ পৰা হৈয়ে আছে আৰু এনেকুৱা নাই এইটো ৰিক্সি হৈ আছে কিন্তু মানুহে লাইনটো চলাবৰ কাৰণে এনেকৈ আছে বাঁহ কোনোবাই বাঁহ দি পেলাই লৈছে কোনোবাই তাঁৰতে লগাই কেনে লৈ আছে এনেকৈ চলি আছে আৰু বিভাগেতো হ'ব হ'ব বুলি কয় পাছত আমি চব মানুহে ইমান সময়ো নাথাকে বাৰে বাৰে গৈ থকাৰ পিছত আজিকালি সৰু সৰু ল'ৰা ছোৱালী থাকিতো বা ভয়ে লাগি যায় তাৰমানে বাঁহৰ পৰা এৰা খাই গ'লে হয়তো কিবা এক্সিডেণ্ট হৈ যাব পাৰে চৰকাৰে কিন্তু একো ব্যৱস্থা লোৱা নাই ইয়াৰ কাৰণে এতিয়া কিবা এটা ব্যৱস্থা ল'লে ভাল হয় আৰু।
ফলে অসমৰ বুকুৰ সৰবৰা হয় কুকুৰ সৰবৰা হয় ডিমাপুৰলৈ আৰু ইতিমধ্যে কুকুৰ ধৰিবলৈ আহি বৃহস্পতিবাৰে নিশা জাগিৰোডৰ কুইয়া দলত ৰাইজৰ হাতত ধৰা পৰিছে তিনিটাকৈ কুকুৰ সৰবৰা কৰি হাতত বস্তা আৰু মোনা লৈ নিশাৰ আন্ধাৰ লঞ্চলত অনাই বনাই ঘূৰি ফুৰিছিল তিনিজনকৈ লোকে। অচিনাকি লোককেইজনৰ গতিবিধি সন্দেহ উপজিলে স্থানীয় ৰাইজৰ আৰু তাৰপিছতে তিনিওজনকে সোধা পোছা কৰাত অমিল পোৱাত স্থানীয় লোকে খবৰ দিয়ে আৰক্ষীক। ডিমাপুৰত বসবাস কৰা তিনিজন লোক অসমৰ আৰু অসমৰ বিভিন্ন প্ৰান্তৰ পৰা ভতুৱা কুকুৰ ধৰি বস্তাত প্ৰায় সৰবৰাহ কৰে ডিমাপুৰলৈ। প্ৰতিটো কুকুৰৰ বাদত লাভ কৰে 1500ৰ পৰা 2000 টকা পৰ্যন্ত। অৱশেষত আৰক্ষী আটক কৰিছে তিনিজন লোক। ডিমাপুৰত এটা 1500 ডাঙৰ কুকুৰ হ'লে 2000 দিয়ে। আমি চিন্তা বিচাৰ লৈ যায় সেইখিনিকে মিলাই কিনে খাইছোঁ আৰু কেইজিমান। আজি আহিছিলোঁ আপোনালোকৰ ওচৰত, কিন্তু আজি আপোনালোকে গম পালে আজি বাৰু নকৰোঁ আৰু এইটো পাৰফৰ্ম নকৰোঁ আপোনালোকৰ যে এই যে তিনিটাই দিয়ক মাছটো এখিনিকা মাছটো জানে এই নাথাকিলে কুকুৰক মাংস অলপমান খুৱাই দিওঁ, কুকুৰটো আহে ওচৰত। আৰু কোনোবা কিছুমান কুকুৰে ৰাগ খাওঁ ৰাগ খঙীয়া থাকে কামুৰি দিয়ে নজৰো এৰি দিওঁ। আৰু যিহেতু নৰ্মেল কুকুৰ থাকে নহয় ধৰি কিনে বস্তাত ভৰাই দি দিওঁ, লগে লগে বস্তাত ভৰাই দিয়াৰ লগে লগে চেক চিকি দিওঁ, যেতিয়া গোটাই যায় বান্ধি দি কিনে এনেকৈ লৈ যাওঁ দাদা নিচিঞৰে আৰু মুখত বান্ধি দিওঁ ৰচি দি। আজি অনা নাই আকৌ সেয়ে আজি এনেকুৱা নিচা খাই কিনে আমি এনেকৈ আহি গ'লোগৈ। ঈশ্বৰে ভালো কৈছোঁ আপোনালোকৰ আগত দেখা দি নিচা মানে ৰক্সি খালোগৈ একবছৰ তিনিটা খাই তিনিটা একবছৰ খাই কিনে এফালে এনেকৈ পাক মাৰি ঘূৰি আছোঁ। আপোনালোকৰ কোৱাটো সঁচা, এইপিনে গৈছিলোঁ সেইপিনৰ পৰা এইপিনে আহিলোঁ এনেকৈ আৰু এইটো ৰাস্তাতে আহি সোমাই গ'লোঁ। 1830 চনৰ আজিৰ দিনটোতে জাতীয় শ্বহীদ বিয়লি ফুকন আৰু জীউৰাম দুলীয়া বৰুৱাই দেশ তথা জাতি ৰক্ষাৰ স্বাৰ্থত ব্ৰিটিছৰ দ্বাৰা ফাঁচী কাঠত ওলমাব লগা হৈছিল। এই দুয়োগৰাকী বীৰ শ্বহীদৰ সমাধিস্থলীত আজি পুৱা শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰি শিৱসাগৰ ৰংপুৰ প্ৰাচীন কীৰ্তিচিহ্ন সমিতি আৰু বহুসংখ্যক ছাত্ৰ ছাত্ৰীয়ে ঐতিহাসিক শিৱসাগৰ বৰপুখুৰীৰ পাৰত শ্বহীদ বিয়লি ফুকনৰ প্ৰতিমূৰ্তি আৰু জীউৰাম দুলীয়া বৰুৱাৰ সমাধিত বন্তি প্ৰজ্বলন তথা মাল্যাৰ্পণ কৰি শ্ৰদ্ধাৰে স্মৰণ কৰে বীৰ শ্বহীদ দুগৰাকীক। ইয়াৰ উপৰিও মংগল পাণ্ডেৰ পৰিৱৰ্তে বিয়লি ফুকনক দেশৰ স্বাধীনতা সংগ্ৰামৰ প্ৰথম শ্বহীদ ঘোষণাৰ দাবী উত্থাপন কৰে। যোৰহাটত একাংশ ব্যৱসায়ীয়ে অতি নিম্নমানৰ গাখীৰ আৰু মিঠাই বিক্ৰী কৰি অহাৰ তথ্য পোহৰলৈ অহাৰ পিছতেই খাদ্য সুৰক্ষা বিভাগৰ পৰীক্ষাত পোহৰলৈ আহিছে আন এক উদ্বেগজনক তথ্য। যোৰহাটৰ অভিজাত বিপণী কে এফ চিত বিভিন্ন খাদ্য সামগ্ৰী ফ্ৰাই কৰিবলৈ ব্যৱহাৰ কৰা তেল নিম্ন মানদণ্ডৰ বুলি খাদ্য সুৰক্ষা বিভাগৰ পৰীক্ষাত প্ৰকাশ পাইছে। যোৰহাটৰ গড়আলিস্থিত কে এফ চিত ব্যৱহাৰ কৰা তেল হঠাতে পৰীক্ষা কৰিছিল খাদ্য সুৰক্ষা বিভাগৰ এটি দলে আৰু এই ফ্ৰাইং অইলৰ পৰীক্ষা তেলৰ মানদণ্ড যেনে হ'ব লাগে তেনেধৰণে পোৱা নগ'ল বুলি জানিবলৈ দিছে খাদ্য সুৰক্ষা বিভাগৰ বিষয়াই। বৰ্তমান খাদ্য সুৰক্ষা বিভাগে এই ক্ষেত্ৰত বিভাগীয় ব্যৱস্থা ল'বলৈ আগবাঢ়িছে। আনহাতে কে এফ চি কৰ্তৃপক্ষৰ পৰা এই সন্দৰ্ভত জানিব বিচৰা হৈছিল যদিও তেওঁলোকে মতামত ব্যক্ত কৰাৰ পৰা বিৰত আছিল। আমি তেলৰ নমুনা আমি বজাৰৰ তেলৰ নমুনা চালোঁ, বজাৰৰ তেলৰ নমুনাখিনি মোটামুটি ঠিকে আছে। আৰু তাৰ ভিতৰত আৰু আমি এটা ইয়াত যোৰহাটৰ অৱস্থিত কে এফ চিত আমি সোমাই কে এফ চিত যিটো ডিপ ফ্ৰাই কৰা তেল মানে ডিপ ফ্ৰাই যিটো কৰে সেই ডিপ ফ্ৰাই কৰা ফ্ৰাইং অইলটো আমি কালি পৰীক্ষা কৰিলোঁ আৰু সেই পৰীক্ষা মতে তেওঁলোকৰ যিটো মানদণ্ড তাত বজাই ৰাখিব লাগে সেই মানদণ্ডটো আমি নেপালোঁ আৰু তেওঁলোকৰ ওপৰত আমি এই সম্পৰ্কত বিহিত ব্যৱস্থাৰ কাৰণে আমি ব্যৱস্থা গ্ৰহণ কৰি আছোঁ। তেওঁলোকৰ ওপৰত আমি ৰেগুলেটৰী চেম্পুল লৈ যদি তেওঁলোকৰ তেনেকুৱা মানদণ্ডৰ পাম আমি তেতিয়া আমি তেওঁলোকৰ ওপৰত আমাৰ আইনমতে আমাৰ কোৰ্টত আমি গোচৰ তৰিম। জি এম চি এইচত চিকিৎসাধীন 11জনকৈ আঘাতপ্ৰাপ্ত, 3 আৰক্ষী আৰু 8 বেদখলকাৰী চিকিৎসাধীন, গুলীবিদ্ধ 2 প্ৰতিবাদকাৰীক জি এম চি এইচত চিকিৎসাধীন কৰোৱা হৈছে। জি এম চি এইচৰ অধীক্ষক অভিজিৎ শৰ্মাই সদৰি কৰিছে। গুৱাহাটী মেডিকেল কলেজত কালি ৰাতি 11জন পেচেণ্ট আহিছে, 11জনৰ ভিতৰত পুলিচ পাৰ্চনেল 3জন আছে। তেখেতৰ নাম হ'ল মুনিৰ আহমেদ, ডি এছ পিজন অমৃত ৰাজ চৌধুৰী আৰু অপূৰ্বা ৰংহাং। তাৰ ভিতৰত মুনিৰ আহমেদৰ ব্লিড হৈছে, মূৰত ডুব পাইছে আৰু তেখেতৰ চাব এৰাপনাইট ব্লিড বুলি কয়, ব্ৰেইনৰ ভিতৰত ব্লিডিং হৈছে। ইজন পুলিচ পাৰ্চনেল
অপূর্ব রংহাং ভালে আছে, সফট টিস্যু ইঞ্জুরি হয়। ডিএসপি জন মিস্টার চৌধুরী ভালে আছে, পেইং কেবিনত সফট টিস্যু ইঞ্জুরি, আর তেখেতরও একটা টেম্পোরেল এরিয়াত মানে মূরত একটা খুলি পেলায় ব্লাড জমা হয়েছে, কিন্তু সেই বাহিরত সেখানে তেখেত স্টেবল হয়। আজি চাও যদি সব ঠিকে থাকে উইল ডিসচার্জ হিম। জেনারেল পাবলিক যুন আছে রাজিয়া খাতুন, তেখেত প্লেইন এক্সরেট অ্যাবডমিনাল পেটত একটা সরু পেলেট একটা আছে, কিন্তু পেলেটটে একো বেশি অনিষ্ট করা নাই ভিতর বলে ভাবিছো। জলিল হকর হাতত দুপ পাইছে, তেখেতর মেইন রাইট হাতখনের ফ্র্যাকচার একটা হয়েছে, আর সেই ফ্র্যাকচারটা আমি অর্থোপেডিক্সে চাই পেলাই অর্থোপেডিক্সর আন্ডার ভর্তি করে পেলে রাখি থাকে। এটা এই এঘারজনের ভিতর এজনের আমি অকান চিন্তাত আছো, সেইটা হল মুনির আহমেদ, যুঁজন পুলিশ মূরত দুঃখ পাইছে বুলেট ইঞ্জুরি, আর এজনের থ্রু এন্ড থ্রু বুলেট ইঞ্জুরি আছে, সেইজনের নাম হল সাহার আলী। ক্লিয়ার কাট বুলেট ইঞ্জুরি আমার তাতে দুজন আছে, দুজন এই দুজন হল রিজিয়া খাতুন যোন পেটত গুলিটো আছে, আর এইজন সাহার আলী। হরিয়ালগুটি সময় আছে মিডিয়া দিনের প্রায় বিদায় লওয়ার, নমস্কার।